আজি আমি ভাষা বিজ্ঞানৰ বিভিন্ন ধাৰাসমূহৰ ভিতৰৰ এটি ধাৰা তুলনামূলক ভাষা বিজ্ঞান সম্পৰ্কে চমুকৈ আলোকপাত কৰিবলৈ আগবাঢ়িছোঁ। তুলনামূলক ভাষা বিজ্ঞান এই ধাৰাটোৰ ইংৰাজী পৰিভাষা কম্পেৰেটিভ লিংগুইষ্টিক্স। অৱশ্যে পূৰ্বে এই ধাৰাটোক ফিলোলজি বা কম্পেৰেটিভ ফিলোলজি বুলিহে জনা গৈছিল। ইয়াৰ অসমীয়া পৰিভাষা আমি বিভিন্ন পুথিত সাধাৰণতে ভাষাতত্ত্ব বুলি পাওঁ, কিন্তু বাংলা ভাষাতত্ত্বৰ কিছু পুথিত আমি সাংস্কৃতিক ভাষাতত্ত্ব পৰিভাষাটো ব্যৱহাৰ কৰা দেখোঁ। সাংস্কৃতিক ভাষাতত্ত্ব বুলি আখ্যা দিয়াৰ ইয়াৰ কাৰণটো হৈছে প্ৰথম পৰ্যায়ত তুলনামূলক ভাষাৰ আলোচনা মূলতঃ বিভিন্ন ভাষাৰ শব্দ ভাণ্ডাৰৰ ওপৰত নিৰ্ভৰশীল আছিল, আৰু এই শব্দবোৰে বহন কৰা সাংস্কৃতিক দিশবোৰহে এই আলোচনাত মূলতঃ সামৰি লোৱা গৈছিল। ঊনবিংশ শতিকাতহে এই তুলনামূলক ভাষা বিজ্ঞান নামৰ এই ধাৰাটোৰ সূচনা হ'বলৈ ধৰে। তুলনামূলক ভাষা বিজ্ঞান কি এই সম্পৰ্কে ৰবাৰ্ট ব্ৰিক্সে এষাৰ কথা কৈছে তেওঁ কম্পেৰেটিভ ইণ্ডোৰিয়ান লিংগুইষ্টিক্স নামৰ পুথিখনত। তেখেতে উল্লেখ কৰিছে, লেংগুৱেজেজ আৰ ৰিলেটেড টু ইচ আদাৰ হুৱেন দে আৰ অল ডিৰাইভ ফ্ৰম ওৱান কমন এনচেষ্টৰ। কম্পেৰেটিভ লিংগুইষ্টিক ইজ দ্য টাৰ্ম উই ইউজ টু ডেছক্ৰাইব দ্য ষ্টাডি অফ দ্য ৰিলেশ্যনশ্বিপ হুইচ এক্সিষ্ট বিটুইন ছাচ কগনেট লেংগুৱেজেজ। ইট ইজ দাছ এ ফৰ্ম অফ হিষ্টৰিকেল লিংগুইষ্টিক্স, দ' হিষ্টৰিকেল লিংগুইষ্টিক্স ইজ নট অলৱেজ নেচেচাৰী কম্পেৰেটিভ ইন নেচাৰ। তেখেতৰ মতটোৰ পৰা আমি কেইটামান কথা অনুধাৱন কৰিব পাৰোঁ। ভাষাসমূহ যেতিয়া এটা কমন এনচেষ্টৰ বা এটা মূল ভাষাৰ পৰা জন্ম লাভ কৰে, তেতিয়া সেই একে মূলীয় ভাষাবোৰৰ মাজত কিছু সাদৃশ্য দেখা যায়, আৰু এই একেমূলীয় ভাষাসমূহৰ তুলনামূলক আলোচনাই ভাষা বিজ্ঞানৰ এই শাখাটোৰ মূল কথা। ইয়াক ঐতিহাসিক ভাষা বিজ্ঞানৰ এটা ৰূপ বা এটা ধাৰা হিচাপেও বিবেচনা কৰা হয়। অৱশ্যে ঐতিহাসিক ভাষা বিজ্ঞান আৰু তুলনামূলক ভাষা বিজ্ঞান এই দুয়োটা ধাৰাৰ যিটো স্বৰূপ বা উদ্দেশ্য সদায় একে নহয়। ঐতিহাসিক ভাষা বিজ্ঞানত সাধাৰণতে এটা ভাষাৰ ইতিহাস অধ্যয়ন কৰা হয়, ইয়াত দুই তিনিটা ভাষাৰ তুলনাৰ প্ৰসংগটো নাহিবও পাৰে, কিন্তু তুলনামূলক ভাষা বিজ্ঞানত দুই বা ততোধিক একেমূলীয় ভাষাৰ সাধাৰণতে তুলনাহে কৰা হয়। তুলনামূলক ভাষা বিজ্ঞানৰ ইতিহাস যদি আমি চমুকৈ চাওঁ, দেখিম তুলনামূলক ভাষা বিজ্ঞান এই ধাৰাটোৰ জন্মৰ লগত ভাৰতবৰ্ষৰ নাম বা ভাৰতবৰ্ষৰ আটাইতকৈ প্ৰাচীন ভাষা সংস্কৃতৰ নাম ঘনিষ্ঠভাৱে জড়িত। গ্ৰীক আৰু সংস্কৃত এই দুয়োটা ভাষাৰে ভাষা চৰ্চাৰ এক প্ৰাচীন ইতিহাস আছে। অৱশ্যে পাৰস্পৰিক যোগাযোগৰ অভাৱৰ বাবে তুলনামূলক যিটো ধাৰা বা তুলনামূলক পৰম্পৰা গঢ় লৈ উঠা নাছিল। আমি দেখিম যে তুলনামূলক ভাষা বিজ্ঞানৰ ধাৰাটো বহু পলমকৈহে ভাষা বিজ্ঞানৰ আলোচনাত সংযুক্ত হৈছে। মধ্যযুগত মূলতঃ ইউৰোপীয়সকলে দেশ বিদেশে কৰা অভিযান, তুৰ্কীসকলৰ কনষ্টাণ্টিনোপলৰ অধিকাৰ, যাৰ ফলস্বৰূপত আমি ইতিহাস অধ্যয়ন কৰিলে দেখিম যে কনষ্টাণ্টিনোপলৰ সেই সময়ৰ যিসকল বিখ্যাত সাহিত্যিক আছিল, শিল্পকৰ্মী আছিল, ইউৰোপৰ বিভিন্ন দেশলৈ তেওঁলোক বিয়পি পৰিছিল, যে এই তুৰ্কীসকলৰ এই কনষ্টাণ্টিনোপল অধিকাৰৰ পাৰ্শ্বক্ৰিয়া বা মিছনেৰীসকলৰ ধৰ্মপ্ৰচাৰৰ কাৰণে বিভিন্ন ভাষা শিকা, বিভিন্ন ভাষাত ধৰ্মপ্ৰচাৰ কৰা, ছপা যন্ত্ৰ আৱিষ্কাৰ কৰা ইত্যাদি কথাবোৰে সেই সময়ত এটা ভাষিক সমন্বয় স্থাপন কৰিবলৈ সুবিধা প্ৰদান কৰিছিল বা মানুহক নতুন নতুন ভাষা শিকিবলৈ অনুপ্ৰাণিত কৰিছিল। ফলস্বৰূপে তুলনামূলক ভাষা বিজ্ঞানৰো এক পটভূমি নিৰ্মাণ হৈছিল। তুলনামূলক ভাষা চৰ্চাৰ বা এই শৈলীটোৰ প্ৰথম ব্যৱহাৰকৰ্তা হিচাপে আমি লেইডেন পণ্ডিত মাৰ্কেছ ভান ব্ৰকছোনৰ কথা ক'ব পাৰোঁ। 17 শতিকাতে তেওঁ লেটিন, গ্ৰীক, জাৰ্মান, শ্লাভিক, বাল্টিক, পাৰ্চী, সংস্কৃত আদি কেইবাটাও
ভাষাৰ তুলনা কৰি এই ভাষাবোৰ যে মূলতঃ একেটা মূলৰ ভাষা এক তেওঁ এটা মত আগবঢ়াইছিল তেওঁ সেই মূলটোৰ নাম এনেদৰে আগবঢ়াইছিল স্কাইথিয়ান বুলি এই শব্দটো তেখেতে গ্ৰীক আমি ইতিহাসৰ পিতৃ বুলি যাক আখ্যা দিব পাৰোঁ হেৰডটাছে প্ৰাচীন ইউৰোপ আৰু এছিয়াৰ যিসকল ব্যক্তি তেওঁলোকৰ এই ব্যক্তিসকলৰ আদিম বসতিস্থল আৰু তেওঁলোকৰ শাৰীৰিক গঠন সম্পৰ্কে দিয়া মতৰ আধাৰত তেওঁ এই ভাষা গোষ্ঠীটোৰ প্ৰাচীন নামটো ৰাখিছিল 1707 চনত লিউটে সেই সময়ত কেল্টিক ভাষাসমূহৰ এটি অধ্যয়ন কৰিছিল ৰাছিয়াৰ দ্বিতীয় কেথেৰিনে 1786-87 চনত ইউৰোপ আৰু এছিয়া মহাদেশত প্ৰচলিত 200 ভাষাৰ তথ্য সংগ্ৰহ কৰিছিল জৰীপকৈ প্ৰকাশ কৰিছিল যে এইবোৰৰ যোগেদি আমি দেখিম যে তুলনামূলক ভাষা বিজ্ঞানৰ যিটো অধ্যয়নৰ ধাৰা এটা লাহে লাহে সূচনা হোৱাৰ পথত আগবাঢ়িছিল কিন্তু যেতিয়া এই তুলনামূলক ভাষা বিজ্ঞানৰ ধাৰাৰ লগত ভাৰতবৰ্ষৰ সংস্কৃত ভাষা সংযুক্ত হৈ পৰে তাৰ লগতে আমি তুলনামূলক ভাষা বিজ্ঞানৰ প্ৰকৃতাৰ্থত প্ৰাণ প্ৰতিষ্ঠা হোৱা বুলি ক'ব পাৰোঁ ছাৰ উইলিয়াম জনছ এওঁ আছিল সেই সময়ৰ কলিকতাৰ উচ্চ ন্যায়ালয়ৰ বিচাৰপতি আৰু তেওঁ এছিয়াটিক ছ'চাইটি প্ৰতিষ্ঠা কৰিছিল 1886 চনত সেই সমিতিৰ বাৰ্ষিক অধিৱেশন এই অধিৱেশনখন আছিল এছিয়াটিক ছ'চাইটিৰ তৃতীয়খন বাৰ্ষিক অধিৱেশন তেওঁ গ্ৰীক লেটিন আদি ভাষাৰ লগত সংস্কৃত ভাষাৰ ঘনিষ্ঠ সম্পৰ্কৰ বিষয়ে এটি মত আগবঢ়াইছিল এই মতটো এছিয়াটিক ছ'চাইটিৰ যিখন মুখপত্ৰ এছিয়াটিক ৰিচাৰ্চ 1888 চনত সেই মত বা তেওঁ বক্তৃতাটো উদ্ধৃত হৈছে ইয়াত আমি তেওঁৰ মতটোৰ কিছু অংশ উদ্ধৃত কৰিছোঁ উইলিয়াম জোনছে এই কথাটো কৈছিল যে সংস্কৃত ভাষা কিদৰে তুলনামূলক ভাষাৰ বাবে বা ভাষাৰ ইতিহাসৰ বাবে অন্যতম এক গুৰুত্বপূৰ্ণ সমল হৈ উঠিব পাৰে জোনছৰ পূৰ্বে বহুকেইজন ভাষাবিদে তুলনামূলক ভাষাৰ গুৰুত্ব বা বিভিন্ন ভাষাৰ তুলনাৰ কাম কৰিছিল যদিও জোনছৰ যিটো মন্তব্য সেই মন্তব্যৰ প্ৰভাৱ আৰু তাৰ ইতিবাচক প্ৰতিক্ৰিয়াৰ ফলস্বৰূপে ছাৰ উইলিয়াম জোনছক সাধাৰণতে তুলনামূলক ভাষা বিজ্ঞানৰ পিতৃ হিচাপে বিবেচনা কৰা হয় আমি চাওঁ তুলনামূলক ভাষা বিজ্ঞানৰ লক্ষ্যকেইটা মূল লক্ষ্যকেইটা আমি এনেদৰে উল্লেখ কৰিব পাৰোঁ প্ৰথমে হৈছে ভাষাসমূহ কেনেকৈ এটা আন এটাৰ লগত জড়িত তাৰ বিচাৰ কৰা দ্বিতীয়তে একেটা পৰিয়ালৰ অন্তৰ্ভুক্ত হোৱা বা হ'ব লগা ভাষাসমূহ চিনাক্ত কৰা তৃতীয়তে কোনো এটা নিৰ্দিষ্ট ভাষাৰ লগত ভাষা পৰিয়াল এটাৰ যিমান দূৰ সম্ভৱ তাৰ মূল নিৰ্ণয় কৰা এই কামকেইটা কৰিবলৈ যাওঁতে তুলনামূলক ভাষা বিজ্ঞানৰ যিটো পদ্ধতি বা কৰ্মপন্থা আমি এনেদৰে কেইটামান স্তৰত বিভক্ত কৰি দেখুৱাব পাৰোঁ প্ৰথমতে তুলনা কৰিবলৈ যাওঁতে ভাষাসমূহৰ উপাদানবোৰৰ বিশ্লেষণ কৰি ভাষাকেইটা একেটা পৰিয়ালৰ অন্তৰ্ভুক্ত হয় নহয় নিৰ্ণয় কৰা এই কামটো কৰিবলৈ যাওঁতে ভাষাৰ যিবোৰ ভাষিক উপাদান ধ্বনিতাত্ত্বিক উপাদান ৰূপতাত্ত্বিক উপাদান বা অন্যান্য যিবোৰ উপাদান পোৱা যায় সেইবোৰ বিশ্লেষণ কৰা হয় বিশ্লেষণ কৰি ভাষাকেইটাৰ মূল মূলতঃ একে পৰিয়ালৰ হয় নে নহয় এইটো নিৰ্ণয় কৰা হয় এই কামটো কেনেকৈ কৰা হয় আমি তলত দুখনমান শ্লাইড দিছোঁ তাত আমি দেখিম যে বিভিন্ন ভাষাৰ মূল ৰূপবোৰৰ লগত থকা সাদৃশ্যসমূহ অনুধাৱন কৰি বা বিচাৰ কৰি সেই ভাষাবোৰৰ মূল একে হয় নে নহয় এই কথাটো চিনাক্ত কৰা হয় বা নিৰ্ণয় কৰা হয় দ্বিতীয়তে ভাষা পৰিয়ালটোৰ একে মূল বিশিষ্ট একে মূলবোৰ শব্দগতও হ'ব পাৰে বা ৰূপগত হ'ব পাৰে ৰূপগত মানে মূলতঃ প্ৰাকৃতিক প্ৰসংগ কোৱা গৈছে এইবোৰ সংগ্ৰহ কৰা তাৰপিছত
একে মূল বিশিষ্ট ৰূপবোৰৰ পৰা আমি যিবোৰ প্ৰাকৃতিক সংগ্ৰহ কৰিম সাদৃশ্য থকা ভাষাবোৰৰ সেই ৰূপবোৰৰ পৰা তাৰ যিবোৰ ধ্বনি সাদৃশ্য আমি পাম সেই ধ্বনি সাদৃশ্যসমূহ নিৰূপণ কৰা আৰু অনিয়মীয়া যিবোৰ ৰূপ পাম সেইবোৰ পৃথক কৰা উল্লেখ কৰা ভাল যে তুলনামূলক ভাষাৰ আলোচনাত সাধাৰণতে ভাষাবোৰৰ প্ৰাকৃতিক প্ৰসংগটোহে তুলনা কৰা হয় শব্দৰ তুলনা সাধাৰণতে বৰ বেছি গুৰুত্ব দিয়া নহয় প্ৰথম পৰ্যায়ত যদিও আমি শব্দকে ভেটি কৰি লওঁ পৰাপক্ষত শব্দবোৰৰ মাজত সোমাই থকা প্ৰাকৃতিৰ কথাটোকহে বেছি গুৰুত্ব দিয়া হয় কাৰণটো হৈছে শব্দবোৰ এটা ভাষাৰ পৰা আন এটা ভাষালৈ খুব সোনকালে বিয়পি যাব পাৰে ধাৰ কৰা শব্দ হ'ব পাৰে সেইকাৰণে পৰাপক্ষত তুলনাৰ প্ৰসংগত আমি প্ৰাকৃতিৰ কথাটো বেছিকৈ গুৰুত্ব দিওঁ এই কামটো কৰাৰ পিছত ভাষাটোৰ প্ৰত্নৰূপটো নিৰ্ণয় কৰা প্ৰত্নৰূপটো মানে আমি যেতিয়া ভাষা এটাৰ ইতিহাস অধ্যয়ন কৰিম এটা পৰ্যায়ত ভাষাটোৰ আমি ইতিহাস অধ্যয়ন কৰিব নোৱাৰা পৰ্যায় এটা হৈ যায় কাৰণ তাৰ পূৰ্বৰ আমি কোনো লিখিত ৰূপ নাপাওঁ তেনে ক্ষেত্ৰত আমি ভাষাটোৰ সেই ইতিহাসে ঢুকি নোপোৱা স্তৰটো নিৰ্ণয় কৰিবৰ কাৰণে আমি যিবোৰ ধ্বনি পৰিৱৰ্তনৰ নিয়ম ইতিমধ্যে ভাষা বিজ্ঞানৰ অধ্যয়নৰ যোগেদি ভাষাবিদজনে বা গৱেষকজনে নিৰ্ণয় কৰি ল'ব সেই ধ্বনি পৰিৱৰ্তনৰ নিয়মবোৰৰ আধাৰত ৰূপবোৰৰ ধ্বনি সাদৃশ্যৰ ভিত্তিত প্ৰত্নধ্বনি তত্ত্ব নিৰ্ণয় কৰা হয় যেতিয়া ভাষা এটাৰ যিটো স্তৰত আমি ইতিহাস বা ধ্বনিতত্বৰ একেবাৰে পূৰ্ব অৱস্থাত নিৰ্ণয় কৰিব পাৰিম তাৰপিছত আমি যেতিয়া ধ্বনি পৰিৱৰ্তনৰ নিয়মবোৰ চাম যে সি কিদৰে পৰিৱৰ্তন হ'ব পাৰে সেইটো নিৰ্ণয় কৰাটো সম্ভৱ হৈ উঠে আৰু এই ধ্বনি প্ৰত্নধ্বনিতত্ব নিৰ্ণয় কৰাৰ পিছত ইয়াৰ ভিত্তিতে আমি প্ৰত্নৰূপতত্ত্বও পুনৰ্গঠন কৰা হয় বা কৰিব পাৰোঁ এই কামটো কৰাৰ পিছত অধ্যয়ন কৰা ভাষিক পৰিয়ালটোৰ প্ৰত্নৰূপটোৰ প্ৰতিষ্ঠাৰ বাবে অধ্যয়নৰ যোগেদি পোৱা ধ্বনিৰ ৰূপ বাক্য অৰ্থ আদি বিভিন্ন ৰূপবোৰৰ উদ্ভাসিত কৰা যিবোৰ তথ্য পাম সেইবোৰ প্ৰতিষ্ঠা কৰা যে আমি যিকেইটা তুলনামূলক ভাষাৰ তুলনা কৰিলোঁ যিজন ভাষাবিদে কৰিলে তেওঁ কি কি নতুন তথ্য পালে ধ্বনিৰ প্ৰসংগত ৰূপৰ প্ৰসংগত বাক্য বা অৰ্থৰ প্ৰসংগত সেইবোৰ প্ৰতিষ্ঠা কৰিবলৈ চেষ্টা কৰা বিভিন্ন তথ্যপাতিৰ আধাৰত তাৰপিছত ভাষা পৰিয়ালটো নিৰ্ণয় কৰা সেই আমি তুলনা কৰা ভাষাকেইটা কোনটো পৰিয়ালৰ অন্তৰ্ভুক্ত হ'ব এইটো নিৰ্ণয় কৰা আৰু ইয়াৰ পৰৱৰ্তী স্তৰটো হ'ব সংগ্ৰহ কৰা ৰূপ বা শব্দবোৰৰ আধাৰত ধাৰ বা পাৰস্পৰিক বিনিময় অৰ্থৰ পৰিৱৰ্তন আদি বিভিন্ন কথাবোৰ বিবেচনা কৰি যিকেইটা ভাষা অধ্যয়ন কৰা হৈছে সেই অধ্যয়ন কৰা ভাষাটোৰ ইটিমলজি বা বুৎপত্তিৰ অভিধান প্ৰস্তুত কৰা এইকেইটা হৈছে তুলনামূলক ভাষা বিজ্ঞানৰ মূল কৰ্মপন্থা এই কামটো কেনেকৈ কৰা হয় ইয়াতে দুখনমান তথ্য দিয়া গৈছে এন ইন্ট্ৰডাকশ্যন টু হিষ্টৰিকেল এণ্ড কম্পেৰেটিভ লিংগুইষ্টিক্স নামৰ পুথিখনত এই তথ্যকেইটা দিয়া গৈছে প্ৰথম পৰ্যায়ত কেনেকৈ ইণ্ডো ইউৰোপীয় ভাষাৰ পৰিয়ালৰ ধাৰণাটো কৰা গৈছিল ছাৰ উইলিয়াম জোনছে মন্তব্যটোহে কৰিছিল যে গ্ৰীক আৰু লেটিন সংস্কৃত একে মূলৰ ভাষা হ'ব পাৰে তেওঁ বিশেষ গৱেষণালৈ আগবঢ়া নাছিল তাতকৈ বেছি কিন্তু পৰৱৰ্তী গৱেষকসকলে দেখুৱাইছিল যে সংস্কৃত গ্ৰীক লেটিন প্ৰাচীন ইংৰাজী ভাষা বা পুৰণি শ্লাভিক ভাষাৰ বিভিন্ন শব্দলৈ এই শব্দবোৰৰ যিবোৰ ধ্বনি সাদৃশ্য আমি দেখিছোঁ এই ধ্বনি সাদৃশ্যবোৰ বিচাৰ কৰি এই ভাষাবোৰ যে মূলতঃ একেটা মূলৰ ভাষা এই কথাটো নিৰ্ণয় কৰিছিল আৰু পৰৱৰ্তী সময়ত এই ভাষাটোক ইণ্ডো ইউৰোপীয় ভাষা হিচাপে নামাকৰণ কৰা হৈছিল ইয়াতে দেখুওৱা গৈছে যে অন্যান্য বিভিন্ন ভাষাবোৰ যেনেকৈ ইংৰাজী ভাষা ডেনিছ ভাষা ছুইডেনৰ ভাষা জাৰ্মান ভাষাত যে মাডাৰ শব্দটো মাতৃ শব্দটো কেনেদৰে সাদৃশ্য আছে ইংৰাজী ভাষাত মাডাৰ ডেনিছ ভাষাত মডাৰ ছুইডেনীয় ভাষাটো মডাৰ জাৰ্মান ভাষাত মোটাৰ যেতিয়া মা শব্দটো ইমানখিনি সাদৃশ্যৰ ভিত্তিত অনুমান কৰা গৱেষকৰ বাবে সহজ হৈ পৰে যে এই ভাষাকেইটা
মূলত একে মূলৰ ভাষা তেনেদৰে অন্য এটা ঠাল ইন্দো ইউৰোপীয় ভাষাৰে ৰুছ চেক পোল শ্লোভাক এই ভাষাকেইটাত আমি দেখিছোঁ যে মাদাৰ শব্দটো ৰূপটোৰ সামান্য পৰিৱৰ্তন মাত মাতকা দুইটা চেক আৰু পোল দুইটা ভাষাতে মাতকা শ্লোভাকতো মাতকা এই তিনিওটা ভাষাতে একে ৰুছ ভাষাত মাত্ৰ সি মাত হৈ আছে আকৌ যদি ভাৰতীয় ভাষাকেইটামান আমি চাওঁ অসমীয়া ভাষাত মা বাংলাত মা পাঞ্জাৱীত মা আৰু হিন্দীত মা তো ইয়াত এই গোটেই শব্দকেইটা একেই দুই এটাত অকণমান স্বৰৰ হস্ৰ দীৰ্ঘ পাৰ্থক্য ঘটিছে পাঞ্জাৱী ভাষাত ই নাকিক্যকৰণ বা নেজেলাইজ হৈ উঠিছে তো এনেদৰে শব্দবোৰৰ সাদৃশ্যৰ ভিত্তিত এই ভাষা পৰিয়ালবোৰ নিৰ্ণয় কৰা হয় এই ভাষা পৰিয়ালটো ইংৰাজী ডেনিছ চুইডেনীয় জাৰ্মান এই ভাষাত পৰিয়ালটো যেনেকৈ জাৰ্মানিক নাম দিয়া গৈছে এই ৰুছ চেক পোল শ্লোভাক এই পৰিয়ালটোক যেনেকৈ প্ৰাচীন বাল্টোস্লাভিক নাম দিয়া গৈছে আৰু অসমীয়া বাংলা পাঞ্জাৱী হিন্দী এই পৰিয়ালটোক প্ৰাচীন ভাৰতীয় আৰ্যৰ নামাকৰণ কৰা গৈছে ইয়াৰ ভিতৰত যিকেইটা শব্দ দিয়া গৈছে এইকেইটা ইয়াৰ পূৰ্বৰূপটো পত্নৰূপটোৰ শব্দ বুলি ঠাৱৰ কৰা গৈছে যে প্ৰাচীন ভাৰতীয় আৰ্য ভাষাত মাতা আছিল তাৰ পৰা অসমীয়া বাংলা আদি ভাষাত মা হৈ পৰিছে তো এই আলোচনাৰ কাৰণে কেইখনমান পুথি সহায় লোৱা গৈছে আগ্ৰহী পঢ়ুৱৈসকলে এই পুথিসমূহ পঢ়িলে বিষয়টো অধিক স্পষ্টভাৱে বুজিবলৈ সক্ষম হ'ব সকলোকে আমি ধন্যবাদ জনাই আজিৰ আলোচনা ইয়াতে সামৰণি মাৰিছোঁ ধন্যবাদ